নমস্কার সুপ্রভাত ইয়া দ্রুত সংবাদ মই কৃপাঞ্জল রাজবংশী অসমত মুসলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ বাল্য বিবাহ ৰোধৰ বাবে মুসলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ চৰকাৰৰ অসমত অসিৰে ইউসিসি বলবতক লৈ ৰাজ্যিক কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী পেনেলক লৈ আজি দিল্লীলৈ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ প্ৰাৰ্থী তালিকা সন্দৰ্ভত চূড়ান্ত আলোচনাৰ সম্ভাৱনা টিকটৰ পৰা বঞ্চিত হ'ব পাৰে পাঁচগৰাকী সাংসদ দিল্লীত কেন্দ্ৰীয় গৃহমন্ত্রী অমিত শাহ আৰু বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাক সাক্ষাৎ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে এইবাৰ লোকসভা নিৰ্বাচনত বিজেপিৰ পুৰণিৰ সলনি দেখা যাব পাৰে কেইবাখনো নতুন মুখ টিকট লাভৰ পৰা বৰ্তমানৰ পাঁচগৰাকী সাংসদ বঞ্চিত হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে দলীয় টিকটৰ পৰা বঞ্চিত হ'ব পাৰে কৰিমগঞ্জৰ সাংসদ কৃপানাথ মাল্লা শিলচৰৰ সাংসদ ডক্টৰ ৰাজদীপ ৰয় গুৱাহাটীৰ সাংসদ কুইন ওজা ডিফুৰ সাংসদ হৰেণ সিং পে আৰু তেজপুৰৰ সাংসদ পল্লৱ লোচন দাস ইয়াৰ মাজতে কেন্দ্ৰীয় ৰাজ্যিক মন্ত্ৰী তথা ডিব্ৰুগড় লোকসভা সমষ্টিৰ সাংসদ ৰামেশ্বৰ তেলিক প্ৰাৰ্থিত্ব প্ৰদান নকৰিবলৈ আহ্বান জনাইছে টিংখাং সমষ্টিৰ চাহ শ্ৰমিক ৰাইজে চাহ বাগিচাৰ শ্ৰমিক সন্তুষ্ট নহয় ৰামেশ্বৰ তেলিৰ কাম কাজত এঘাৰ দিনৰ অন্তত মৰিয়নীত উপস্থিত নাগাজাংকাৰ পৰা নিখোজ হোৱা দুই কিশোৰী অনুষ্কা আৰু গায়ত্ৰী যোৰহাটৰ লিচুবাৰীৰ শিশু আৰু মহিলা নিৰীক্ষণ কেন্দ্ৰত ৰখা হৈছে দুয়োগৰাকীক বৃহস্পতিবাৰে বিহাৰৰ পৰা পৰিয়ালে উদ্ধাৰ কৰিছিল দুয়োগৰাকী কিশোৰীক বৃহস্পতিবাৰে বেংগালুৰুৰ পৰা ৰেলেৰে আহি থকা অৱস্থাত দুয়োগৰাকী নিখোজ ছাত্ৰীক উদ্ধাৰ কৰিছিল পৰিয়ালে ইয়াৰ পিছতে পৰিয়ালে মৰিয়নী থানাত হাজিৰ কৰাইছে দুয়োকে পিছত আৰক্ষীয়ে সোধা পোছাৰ অন্তত যোৰহাটৰ লিচুবাৰীৰ শিশু আৰু মহিলা কেন্দ্ৰলৈ প্ৰেৰণ কৰে আৰক্ষীয়ে গোৱালপাৰাৰ লক্ষীপুৰত বন্যহস্তীৰ আক্ৰমণত পুৰুষ মহিলাৰ মৃত্যু হৈছে নিশা এখন বাইকেৰে গৈ থকাৰ অৱস্থাত হাতীৰ জাকৰ সৈতে মুখামুখি হয় নিহত দুয়োৰে পৰিচয় এতিয়ালৈকে ওলোৱা নাই হাতীৰ জাকে আক্ৰমণ কৰাত থিতাতে মৃত্যু হয় দুয়োগৰাকী মহানগৰীত হোটেল ৰেডিশ্যন ব্লুৰ সন্মুখত নিশা ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগে ডাম্পাৰে মহতিয়াই লৈ গ'ল দুই স্কুটি আৰোহীক দ্ৰুতবেগে ডাম্পাৰৰ খুন্দাত থিতাতে এগৰাকীৰ মৃত্যু হোৱাৰ বিপৰীতে গুৰুতৰভাৱে আহত হৈছে আন এগৰাকী যুৱক দুৰ্ঘটনাত প্ৰাণ হেৰুওৱা দুগৰাকী হিমান বৰা দুৰ্ঘটনাত আহত নিশাই স্থানীয় ৰাইজে ভৰ্তি কৰোৱাইছে হাস্পতালত ভয়ংকৰ দুৰ্ঘটনাটোৰ পিছতে উত্তপ্ত হৈ পৰে পৰিস্থিতি উদন্ত ডাম্পাৰ চালক তথা আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে ক্ষোভ উজাৰিছে স্থানীয় ৰাইজে তীব্ৰগতিত এটা কেঁকুৰি ঘূৰিবলৈ লওঁতেই ডাম্পাৰখনে মহতিয়াই নিলে স্কুটিখন ঘটনাস্থলীত কৰুণ মৃত্যু খাবতি ল'লে চূৰ্ণ বিচূৰ্ণ হৈ যোৱা স্কুটিৰ চালকগৰাকীয়ে স্কুটি চালকৰ মৃত্যুৰ পাছতে ঘটনাস্থলীৰ পৰা ডাম্পাৰ এলি পলাইছে চালক উত্তৰ গুৱাহাটীত শিলখাকুতো ডাম্পাৰ চালকৰ দৌৰাত্ম পুৱতি নিশা শোৱনি কোঠাত সোমাল দ্ৰুতবেগী ডাম্পাৰ কথমপি প্ৰাণ ৰক্ষা পৰিছে এটা পৰিয়ালৰ দ্ৰুতবেগী ডাম্পাৰে মহতিয়াই নিছে পিতাম্বৰ শৰ্মাৰ ঘৰ পুনৰ অশান্ত হৈ পৰিছে মণিপুৰ সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত বোমা বিস্ফোৰণৰ নিশাই কেইবাটাও কাৰ্যালয়ত অগ্নিসংযোগ কৰিছে দুৰ্বৃত্তই ধনমঞ্জুৰি বিশ্ববিদ্যালয়ৰ কেম্পাছত থকা সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ কাৰ্যালয়ত দুৰ্বৃত্তই সংঘটিত কৰিছে বোমা বিস্ফোৰণ আমচু কাৰ্যালয়ত সংঘটিত বোমা বিস্ফোৰণত প্ৰাণ হেৰুৱাইছে এগৰাকীয়ে হাস্পতালত চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে উপকপিৰ চৌব্বিছ বছৰীয়া ঐনাম কেঞ্জিত নামৰ যুৱকগৰাকী গুৰুতৰভাৱে আহত হৈছে আন এগৰাকী বৰ্তমান চিকিৎসাধীন হৈ আছে তেখেত সদৌ মণিপুৰ ছাত্ৰ সন্থাৰ সভাপতিক অপহৰণৰ পিছতে সংঘটিত হৈছে এই ভয়ংকৰ বিস্ফোৰণৰ ঘটনা বিস্ফোৰণৰ পিছতে ঘটনাস্থলীত আৰক্ষীৰ শীৰ্ষ বিষয়া উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত বিস্ফোৰণৰ কিছু সময়ৰ পিছতে কেইবাটাও অঞ্চলত অগ্নিসংযোগ কৰিছে দুৰ্বৃত্তই তিনিটা চৰকাৰী কাৰ্যালয় আৰু বিদ্যালয়ত অগ্নিসংযোগ কৰিছে অচেনাতক দুৰ্বৃত্তই অগ্নিকাণ্ডত ভস্মীভূত লামফেল পাতত থকা ইউনাইটেড কমিটি মণিপুৰ পেলেছ চহত থকা মাছা লেইমা স্কুল আৰু বাংকেই নিংথেম পুখুৰীত থকা মাপি কাউন্সিলৰ কাৰ্যালয় সৌভাগ্যক্ৰমে এই ভয়ংকৰ ঘটনাত কোনো লোক হতাহত হোৱা নাই দুয়োটা ঘটনাৰ এই পৰ্যন্ত কোনো উগ্ৰপন্থী সংগঠনে স্বীকাৰ কৰা নাই দায়িত্ব লখিমপুৰত যুৱতীক ধৰ্ষণৰ চেষ্টা কৰি গ্ৰেপ্তাৰ হৈছে চিকিৎসক আৰক্ষীৰ জালত অৱনীশ হাস্পতালৰ স্বত্বাধিকাৰী ডাক্তৰ অৰূপ কুমাৰ দত্ত বোকাজানত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে এগৰাকী মটৰচাইকেল আৰোহীৰ দুৰ্ঘটনাত আহত হৈছে আন এগৰাকী লোক দুৰ্ঘটনাত কৃতিলাল বাঘদাস নামৰ লোকগৰাকীৰ মৃত্যু হৈছে ৰাছিয়া ইউক্ৰেইন যুদ্ধৰ দুবছৰ 2022 চনৰ 24 ফেব্ৰুৱাৰীত ৰাছিয়াই আৰম্ভ কৰিছিল ইউক্ৰেইন আক্ৰমণ ৰাছিয়াৰ ইউক্ৰেইন আক্ৰমণৰ দুবছৰ সম্পূৰ্ণ হোৱাৰ দিনটোত পুনৰ ৰাছিয়াই দেখুৱাইছে পাৰমাণৱিক শক্তিৰ চমক মস্কোৰ পৰা 720 কিলোমিটাৰ পূবৰ কাজানাত থকা জেট বিমান উৎপাদন কৰা বিমান নিৰ্মাণ প্ৰকল্পৰ পৰা উৰা মাৰিছে ভ্লাডিমিৰ পুটিন কেৱল সেয়াই নহয় এইখন যুদ্ধজানত উঠি 40 মিনিট সময় ধৰি সফৰ কৰিছে পুটিনে ইউক্ৰেইন আক্ৰমণৰ দুবছৰীয়া বৰ্ষপূৰ্তি পাতি ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুটিনে বোমাৰু বিমানত বিচৰণ কৰি ফুৰাৰ সময়তে ইউক্ৰেইনে ভূপতিত কৰিছে ৰাছিয়াৰ এখন চোৰাংচোৱা বিমান আজি দিল্লী সীমান্তত প্ৰতিবাদী কৃষকৰ বন্তি প্ৰজ্বলনৰে সমদল প্ৰতিবাদত শ্বহীদ কৃষকক শ্ৰদ্ধাঞ্জলি জনাই শম্ভু আৰু কনৌৰী সীমান্তত বিয়লি মম জ্বলাই সমদল কৰিব প্ৰতিবাদী কৃষকে সুদখোৰৰ বিৰুদ্ধে হাজো আৰক্ষীৰ অভিযান হাজো আৰক্ষীৰ জালত পৰিছে এটা সুদখোৰ দামপুৰ আমদলাৰ পৰা গ্ৰেপ্তাৰ সুদখোৰ মৃদুল ইছলামক জব্দ নগদ 28,000 টকা ফেচবুক দলিল আৰু কেইবাখনো বাহনৰ পঞ্জীয়ন প্ৰমাণ পত্ৰ মৰাণ আৰক্ষীৰ জালত পৰিছে দুজন সুদখোৰ মৰাণ আৰক্ষীয়ে আটক কৰিছে মৰাণ মিৰিহোলাৰ পাংকী মন্ত বৰুৱা মৰাণ হাতখোলাৰ পাপু দে নামৰ সুদখোৰ দুগৰাকীক
মহানগরের নুনমাতিত ভয়ংকর অগ্নিকাণ্ড নুনমাতি শিব মন্দিরৰ সমীপত থকা কাবাড়ী দোকান আৰু গাড়ীৰ সিট নিৰ্মাণ কৰা দোকানত এই অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে আঠ বছৰে সম্পূৰ্ণ নহল কলিয়াবৰ তিনিআলিৰ উৰণ সেতুৰ নিৰ্মাণ কাৰ্য স্থানীয় ৰাইজৰ অভাৱ অভিযোগ দাবীসমূহৰ প্ৰতি যেন গুৰুত্ব নাই NHIDCL কৰ্তৃপক্ষৰ মিছিং জনগোষ্ঠীয় লোকসকলে মাতৃভাষাতে প্ৰাথমিক শিক্ষা গ্ৰহণৰ সিদ্ধান্তক আদৰণি জনাইছে বিশিষ্ট সমাজকৰ্মী পুনাৰাম মিৰিয়ে বুকাজানৰ এটা পথ নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰে কৰা ভুলৰ বাবে জিয়াত উপকৃতলগা হৈছে পথটোৰে আহাজা কৰা লোকসকলক এজাক বৰকুণতে কদৰ্য হৈ পৰা পথটো নিৰ্মাণৰ ক্ষেত্ৰত ঠিকাদাৰে প্ৰদৰ্শন কৰা কামৰ লেহেমীয়া গতিৰ বাবে জমৰ যন্ত্ৰণা ভুগিবলগা হৈছে লাখপতি বাইদেউ আঁচনিৰ আবেদন পত্ৰ অহা মাহৰ প্ৰথম সপ্তাহত জমা দিব হ'ব এই কথা ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকী প্ৰথম কিস্তিত পাব 10,000 টকা দ্বিতীয় কিস্তিত পাব 25,000 টকা ঋণ পৰিশোধ কৰিব নালাগে 12,500 টকা শদিয়াত মিছন বসুন্ধৰাৰ অধীনত ভূমিপত্তা বিতৰণ কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ভূমিপত্তা প্ৰদান অনুষ্ঠানত মুখ্যমন্ত্ৰীয়ে কৈছিল যে শদিয়াক সংৰক্ষিত অঞ্চল হিচাপে ঘোষণা কৰা হ'ব ইফালে বসুন্ধৰা তিনিৰ অধীনত এজ মালি হৈ থকা মাটিপত্তা ব্যক্তিগত পত্তালৈ ৰূপান্তৰ কৰা হ'ব বুলি গুৰুত্বপূৰ্ণ ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে পূৰ্বৰ পৰা চাহবাগিচাত বসবাস কৰাসকলক দিয়া হ'ব ভূমিপত্তা বৰপেটা বৰদোৱা মাজুলী সত্ৰৰ ভূমি বেল্ট এণ্ড ব্লক কৰা হ'ব বুলি ঘোষণা কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে উজনি অসমৰ ভ্ৰমণত থকা মুখ্যমন্ত্ৰীয়ে সদীয় সমষ্টিত কেইবাটাও পানী যোগান আঁচনি উদ্বোধন কৰাৰ লগতে মুকলি কৰিছে 32 কোটি টকীয়া অসম মালাৰ অধীনত নিৰ্মাণ কৰা পথ লখিমপুৰত বৃহৎ পৰিমাণৰ নকল টকা জব্দ হৈছে 50 লাখৰো অধিক 500 টকীয়া নকল টোপ জব্দ কৰিছে নাওবৈচা আৰক্ষীয়ে নাজিৰাৰ অগ্নিনাভ মন্দিৰক লৈ ছ'চিয়েল মিডিয়াত চলি থকা বিতৰ্কৰ মাজতে কিছু লোকৰ বাবে এই মন্দিৰটো হৈ পৰিছে আস্থাৰ মন্দিৰত সেৱা কৰি সুফল পোৱা নাজিৰাৰ এটা পৰিয়ালৰ এটি কণমানিৰ কথা নিউজ এইটিনৰ আগত প্ৰকাশ কৰিছে নাজিৰাৰ বৰ্ডিং বৰ্ডৰ এটি 4 বছৰীয়া কণমানিয়ে জন্মতে জণ্ডিছ আৰু ভিন্ন ৰোগত আক্ৰান্ত হৈ কিছুদিন পূৰ্বলৈকে খোজকাঢ়িব পৰা নাছিল সম্ভৱ পৰা নাছিল কথা চিকিৎসা কৰিও সুফল নোপোৱা পৰিয়ালটোৱে মন্দিৰলৈ গৈ এসপ্তাহৰ পাছতে সুফল পোৱা বুলি উল্লেখ কৰিছে এবাৰ মহিলাৰ ৰুখত পৰিল মণ্ডল আগে আগে মণ্ডল পিছে পিছে মণ্ডলক আক্ৰমণ কৰিবলৈ উদ্যত হোৱা এজাক মহিলা বঙাইগাঁও জিলাৰ উত্তৰ খালমৰাত প্ৰশাসনে উচ্ছেদ কৰিবলৈ অহা ঘটনাক কেন্দ্ৰ কৰি সৃষ্টি হৈ উত্তপ্ত পৰিস্থিতি বিটিআৰ মহাকাশ বিজ্ঞান শিক্ষাৰ নতুন অধ্যায় উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে প্ৰথমবাৰৰ বাবে বিটিআৰ চৰকাৰ আৰু জমিকা স্পেচ একাডেমীৰ মাজত বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হৈছে লখিমপুৰ মেডিকেল কলেজত উত্তপ্ত পৰিস্থিতি এগৰাকী মহিলাক মৃত্যু কেন্দ্ৰ কৰি সৃষ্টি হৈ অবাঞ্চিত পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে মোতায়েন কৰিবলগীয়া হয় লীলাবাৰী আৰক্ষী প্ৰসংগত ত্যাগবীৰ হেম বৰুৱা কলেজত সহযোগী অধ্যাপকৰ ভাৰতীয় শিক্ষক নিযুক্তি অধিক বিপদত নিলম্বিত অধ্যাপক ডক্টৰ জয়ন্ত বৰুৱা অপসাৰিত হ'ব পাৰে অসম কলেজ শিক্ষক সংঘৰ সভাপতি পদৰ পৰা ৰামেশ্বৰ তেলীৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰিছে ডিব্ৰুগড় আটচাই তেলীৰ তীব্ৰ বিৰোধিতাৰে ডিব্ৰুগড়ত আটচাৰ সংবাদমেল ৰামেশ্বৰ তেলীক ফেইলৰ আখ্যা দিছে বোকাখাটত মিছন বসুন্ধৰা 2.0 ভূমিপত্তা প্ৰদান অনুষ্ঠানত কৃষিমন্ত্ৰীৰ ভূমিপত্তা বিতৰণ বোকাখাটৰ খুমটাই সমষ্টিৰ বাজৰচক্ৰ অন্তৰ্গত বোকাখাট কাজিৰঙা বহুলা আৰু বাদুলিপাৰা অঞ্চলৰ লোকক প্ৰদান কৰা হয় ভূমিপত্তা ভূমিপত্তা প্ৰদান কৰি আজিৰ দিনটোৰ স্মৰণীয় দিন বুলি ক'লে মৰিয়নী সমষ্টিৰ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ইফালে মৰিয়নীত আশীটা পৰিয়ালক মাটিৰ পত্তা প্ৰদান কৰি মুখ্যমন্ত্ৰীৰ প্ৰশংসাত পঞ্চমুখ পবিত্ৰ মাৰ্গৰিতা বৰপেটাটো মিছন বসুন্ধৰা 2.0ৰ অধীনত ভূমিপত্তা বিতৰণ কৰা হয় হিতাধিকাৰীসকলৰ মাজত জিলাখনৰ 82গৰাকী হিতাধিকাৰীক বিতৰণ কৰা হয় ভূমিপত্তা জিলা আয়ুক্ত আয়ুষ গাৰ্গে বৰপেটাৰ DRDF সভাগৃহত হিতাধিকাৰীৰ মাজত 5গৰাকীক ভূমিপত্তা প্ৰদানৰ লৈ ভূমিপত্তা বিতৰণ কাৰ্যসূচীৰ শুভাৰম্ভ কৰে এটাৰ অভিযোগৰ পিছতে এজাহাৰ দাখিল কৰা হৈছে মহ যুঁজৰ ভিডিঅ' আপলোড কৰিছিল একাংশ ইউটিউবত আপলোড কৰিছিল ভিডিঅ' যুঁজৰ নামত মহৰ ওপৰত নিৰ্যাতনৰ অভিযোগ দৰঙৰ ভেৰুৱাত পথ দুৰ্ঘটনা শিল্পী দলৰ এখন বাহন দুৰ্ঘটনাগ্ৰস্ত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰিছে বাহনখনে কুইজাৰ বাহনখনত আছিল নাগাৰা নামৰ এটা দল ভূপেন বৰাৰ গুৰুত্বপূৰ্ণ মন্তব্য এতিয়া নিতৌ এজন এজনকৈ কংগ্ৰেছ ত্যাগ কৰিছে আগতে এজন এজনকৈ হত্যা কৰা হৈছিল তাৰ পাছতো শাসনলৈ আহিছে কংগ্ৰেছ ৰাজ্যৰ প্ৰান্তে প্ৰান্তে অব্যাহত অংগনবাড়ী কৰ্মী সহায়িকাৰ প্ৰতিবাদ বাক্সাতো অংগনবাড়ী কৰ্মী সহায়িকাই অভিনৱ প্ৰতিবাদ সাব্যস্ত কৰা দেখা গ'ল গুৱাহাটীত বিটেক প্ৰাণৰ ঘটনা বেটকোচৰ পৰিবহণ বিভাগৰ কাৰ্যালয়ৰ সমীপত দ্ৰুতবেগী বাহনে মহতিয়াই লৈ গ'ল এগৰাকী অচিনাক্ত বাহনৰ খুন্দাত্ৰী তাতে মৃত্যু হৈছে সুমিত বৰুণ ডিকাৰ মহানগৰীত ধাৰাবাহিকভাৱে সংঘটিত হৈছে এনেকৈ পথ দুৰ্ঘটনা সুৰাপাই চালকৰ দৌৰাত্মৰ ফলত কেইবাগৰাকীও প্ৰাণ হেৰুৱাবলগা হৈছে লগতে কেইবাগৰাকীও খুলীয়া হৈছে অব্যাহত থাকিব দ্ৰুত সংবাদ লৈছোঁ এটা বিৰতি যোৰহাটত পুনৰ নিৰুদ্দেশ পঞ্চম শ্ৰেণীৰ ছাত্ৰ যোৰহাটৰ চলিহালেন্দৰ পৰা নিৰুদ্দেশ ছাত্ৰগৰাকী সন্ধানী ছাত্ৰগৰাকী 11 বছৰৰ ৰাহুল সিং লোকসভা নিৰ্বাচনক লৈ বিজেপিৰ হিতাধিকাৰীৰ ৰাজনৈতিক ভোটযুদ্ধত হিতাধিকাৰীক অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিবলৈ সাজু হৈছে গেৰুৱা বাহিনী লোকসভা নিৰ্বাচনক লৈ অসম বিজেপিয়ে গঠন কৰিছে লোকসভা হিতাধিকাৰী সন্মিলন কমিটি 14গৰাকী আহ্বায়ক 14গৰাকী সহকাৰী আহ্বায়ক আৰু 14গৰাকী সদস্যৰে গঠন কৰা হৈছে এই বিশেষ কমিটিখন 25 ফেব্ৰুৱাৰীত বাজপেয়ী ভৱনত অনুষ্ঠিত হ'ব হিতাধিকাৰী সন্মিলন কৰ্মী কমিটিৰ কৰ্মশালাখন অসম বিজেপিয়ে গঠন কৰা লোকসভা হিতাধিকাৰী সন্মিলন কমিটি সন্দৰ্ভত বিৰোধী দলৰ প্ৰতি ৰূপৰ সংখ্যাৰ প্ৰতিক্ৰিয়া বিজেপিৰ দিনত গণতন্ত্ৰ ধ্বংসৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু দেশৰ ভৱিষ্যত অন্ধকাৰ হৈছে অসম বিজেপিয়ে গঠন কৰা লোকসভা হিতাধিকাৰী সন্মিলন কমিটিক দেৱব্ৰত শইকীয়াই কটাক্ষ কৰাৰ পিছতে উভতি ধৰিছে দিগন্ত কলিতাই দেৱব্ৰত শইকীয়াৰ কোনো স্থিতিয়ে নাই নগৰ ৰাজীৱ ভৱনত অভিনন্দন বাধাৰ প্ৰস্তাৱক লৈ মানৱ ডেকাৰ প্ৰতিক্ৰিয়া কংগ্ৰেছে অলপ হ'লেও সনাতনী সংস্কৃতি ল'বলৈ চেষ্টা কৰিছে যিটো ভাল কথা বুলি মন্তব্য কৰিছে মানৱ ডেকাই
নির্বাচন হিতাধিকারী সৃষ্টি করে গণতন্ত্রক হত্যা করার গুরুতর অভিযোগ অখিল গগৈর সরকারি রাজহর টকারে বিজেপিয়ে দলীয় কামত ব্যবহার করেছে বলে মন্তব্য করেছে অখিল গগৈর গড়িকুটি প্রকল্পক লৈ পদ্ম হাজরিকাক তীব্র কটাক্ষ করেছে অখিল গগৈ গড়িকুটির উৎপাদিত সামগ্রী কোন গোল বলে প্রশ্ন করেছে অখিল গগৈ আনহাতে শিলখাকুত 1243টা পরিয়ালক উচ্ছেদ করার পিছত কিদরে 17টা প্রতিষ্ঠান অক্ষত আছে বলে প্রশ্ন টিভির টক শোক নহয় সদনৰ মজিয়াত গড়িকুটি উন্নয়ন সন্দৰ্ভত তথ্য প্ৰকাশ কৰিবলৈ পদ্ম হাজৰিকাক প্ৰত্যাহ্বান জনাইছে শিৱসাগৰৰ বিধায়কগৰাকীয়ে ধুবুৰী অসম বংগ সীমান্ত ছাগলীয়াত উত্তেজনা অসমৰ ইটা কঢ়িয়াই দিয়া ট্ৰাক পশ্চিমবংগত প্ৰৱেশত বাধা বংগ আৰক্ষীৰ প্ৰয়োজনীয় জি এছ টি নথি পত্ৰ থকা সত্ত্বেও নাকাচে কিন্তু তথা এণ্ট্ৰিৰ নামত অসমৰ ট্ৰাক চালকক হাৰাশাস্তি বংগ আৰক্ষীৰ মাহিলী ভাট্টা দিলেহে পশ্চিমবংগত প্ৰৱেশ কৰিব পাৰিব অসমৰ ইটা ফলত কেইবাদিন ধৰি অসম বংগ সীমান্ত তেনেদৰে আবদ্ধ হৈ আছে ইটা কঢ়িয়াই নিয়া ট্ৰাকসমূহ আনহাতে মাহিলী ভাট্টা দিয়া ট্ৰাকসমূহে যে বংগত প্ৰৱেশ কৰিব দিয়ে বুলি অভিযোগ উত্থাপন কৰিছে চালকসকলে নগৰবাদী জীৱনৰ অভিমতৰ পথ সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰকিবুল হুছেইনে ৰকিবুল হুছেইনে কৈছে মুখ্যমন্ত্ৰীয়ে কয় ৰাতিৰ অন্ধকাৰত আত্মাই কাম কৰে হয়তো তেনে কোনো আত্মাই কাম কৰিছে ৰাজীৱ ভৱনত একে সময়তে ৰকিবুল হুছেইনে কৈছে দুজন সাংবাদিকে ৰাজীৱ ভৱনৰ ঘটনাৰ বিষয়ে অৱগত মুখ্যমন্ত্ৰী আগতীয়াকৈ ৰিপৰ্ট পাইছে এইবাৰ আমাৰ নিৰ্বাচনৰ ফলাফল ভাল হ'ব বুলি পৰিবহণ মন্ত্ৰী অনুৰূপৰ পাছতে গুৱাহাটীৰ পদমপুৰীত ভয়ংকৰ পথ দুৰ্ঘটনাৰ সংঘটিত হোৱাৰ খবৰ আহিছে তীব্ৰভাৱে ডাম্পাৰে মহতি আহিছে দুই স্কুটি আৰোহীক কেইটাতে এগৰাকীৰ মৃত্যু হৈছে এগৰাকীৰ সংকটজনক অৱস্থাত চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে যৌতুক নিদিয়াৰ বাবে পত্নীক হত্যা কৰাৰ অভিযোগ স্বামীৰ বিৰুদ্ধে কৰিমগঞ্জৰ ইনাতপুৰত নৃশংস ঘটনা স্বামী মিনু মিয়াৰ হাতত প্ৰাণ গৈছে ইমৰাণ বেগম বিবাহৰ পিছত বিগত চাৰি বছৰে যৌতুকৰ নামত অকথ্য নিৰ্যাতন চলাই আহিছে মহিলাগৰাকীক অতি দৰিদ্ৰ পৰিয়ালটোৱে যৌতুক দিব নোৱাৰাত পিতৃৰ সন্মুখত মহিলাগৰাকীক বেয়াকৈ প্ৰহাৰ কৰিছিল মিনু মিয়াই ওদালগুৰিৰ কলাইগাঁৱত উন্নয়নৰ সফলস্বৰূপ ভগ্নবাহৰ দলঙৰ পৰা তলত পৰিল এখন এল্ট' বাহন কথাপতি প্ৰাণ ৰক্ষা পৰিছে ভয়ংকৰ থকা লোককেইজন গাঁও চলো কাৰ্যসূচীত নাহৰকটীয়াৰ নামফাকে গাঁৱত নৈপাপন দল স্বাস্থ্যমন্ত্ৰী জয়ন্ত বল্লভ বৰুৱাৰ নামফাকে বৌদ্ধ মঠ দৰ্শন কৰি মন্ত্ৰীগৰাকীয়ে পূজা অৰ্চনাত অংশগ্ৰহণ কৰাৰ লগতে বৌদ্ধ বিহাৰৰ লগত সংলগ্ন পুথিভঁৰালত সময় অতিবাহিত কৰিছে মন্ত্ৰীগৰাকীয়ে নামফাকে প্ৰেক্ষাগৃহত স্থানীয় গাঁওবাসীৰ সৈতে মত বিনিময় কৰিছে নিশা মন্ত্ৰীগৰাকীয়ে গাঁওখনৰ নিবাসী তথা অৱসৰপ্ৰাপ্ত শিক্ষক আইজান্তা গোহাঁইৰ বাসগৃহত নৈশ যাপন কৰিছে তীব্ৰগতিবেগী বাহনৰ বিৰুদ্ধে ধুবুৰী পৰিবহণ বিভাগৰ অভিযান কৰফাকিং আৰু তীব্ৰ গতিবেগৰ বিৰুদ্ধে কঠোৰ ধুবুৰী পৰিবহণ আয়ুক্ত বিগত দুটা দিনত ধুবুৰী জিলাত 2.70 লাখ টকাৰ জৰিমনা কংগ্ৰেছৰ কটাক্ষ বিজেপি সাংসদ বল্লভ ৰচন দাসৰ কংগ্ৰেছৰ প্ৰতি মানুহৰ মোহভংগ হৈছে যাৰ বাবে দলটোৰ জ্যেষ্ঠ নেতাসকলে বিজেপিৰ ঢাপলি মেলাৰ বুলি মন্তব্য কৰিছে বল্লভ ৰচন দাসে কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীয়ে ভুৱা প্ৰতিশ্ৰুতিত ক্ষোভিত চাহ জনজাতীয় সংগঠনসমূহ দিব্যত চাহ জনগোষ্ঠীৰ লোকসকলক কোনো দিনে গুৰুত্ব নিদিয়া বুলি অভিযোগ উত্থাপন কৰিছে আছাই বিশেষকৈ চাহ জনজাতীয় বিষয়াসকলৰ বাবে ৰামেশ্বৰ তেলীয়ে কোনো উন্নয়নমূলক কাম নকৰাৰ ক্ষোভ তুলিছে স্থানীয় ৰাইজে বাইহাটা চাৰিআলি পুখুৰাতে সীমাবদ্ধ থকা সাংসদৰ আদৰ্শ গাঁও বিগত 5 বছৰ সম্পূৰ্ণ নহ'ল বিৰিয়া আদৰ্শ গাঁৱৰ এটা কাম মৰিগাঁৱৰ ভুৰা গাঁৱত সংঘটিত হৈছে এক জঘন্য ঘটনা এগৰাকী মহিলা ঘৰৰ পৰাই শ্বশুৰাই নি পুৰুষ মহিলাৰ দলবদ্ধ আক্ৰমণ আবুল কালাম মাৰফুজল ইছলাম জুবাইৰ আলম আব্দুল্লাহ হৰগুজ আলী সুলমান আলী মইনুল আক হক আৰু আব্দুল্লাহ আৰু আইনুলে মহিলাগৰাকীক প্ৰহাৰ কৰাৰ অভিযোগ উত্থাপিত হৈছে লাহৰীঘাটৰ পৰা পৌনে প্ৰতিৰোধৰ দাবীত তীব্ৰ প্ৰতিবাদ লাহৰীঘাটৰ টেঙাগুৰি কছাৰী গাঁৱত ব্ৰহ্মপুত্ৰৰ পৰা ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ নেতৃত্ব প্ৰতিবাদ অতি শীঘ্ৰে প্ৰতিৰোধৰ কাম আৰম্ভ কৰিলে নৱনিৰ্মিত পথৰ গৰা কাউনীৰ কবলত পৰাৰ আশংকা ব্যক্ত কৰিছে তেওঁলোকে এটা কিনকিনীয়া পৰিস্থিতি গুৱাহাটী বোকাময় বাটপথ বোকাময় পথ নিয়ন্ত্ৰণ কৰিবলৈ দুৰ্ঘটনাগ্ৰস্ত হৈছে বহুকেইখন বাহন গোসাইগাঁৱৰ শিমলতাপুৰ আৰক্ষী চাকৰি পোষ্টত অঘটন ঘটনা নিমিষতে জ্বলি ছাই হৈ গ'ল এখন জিপছন ভৰ্তি মালবাহী ট্ৰাক আজিৰ শিক্ষা বিভাগৰ পৰামৰ্শ ছবিত আজিৰ বহুখিনি প্ৰাথমিক বিদ্যালয়ৰ দুৰৱস্থা টি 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 পৰীক্ষাত বহিল কণ কণ শিক্ষাৰ্থী বহুচিন প্ৰাথমিক বিদ্যালয়ৰ প্ৰতিষ্ঠাগৰাকীয়ে ছাত্ৰ ছাত্ৰীয়ে প্ৰায় দুমাহ ধৰি মুকলি কাষৰ তলত গ্ৰহণ কৰিবলগীয়া হৈছে শিক্ষা কৰিমগঞ্জত অপহৰণ 4 দিনৰ অন্তত উদ্ধাৰ এগৰাকী 16 বছৰীয়া নাবালিকা কিশোৰী কিশোৰীগৰাকীক অপহৰণ কৰি নিছিল জাবিৰ হোছেন আৰু আজমত আলী নামৰ দুযুৱকে ৰঙামাটিৰ মাদুৰাপুঞ্জীৰ এখন গোপন ঠাইৰ পৰা আৰক্ষীয়ে উদ্ধাৰ কৰিছে কিশোৰীগৰাকীক নাবালিকা কিশোৰী প্ৰেমৰ জালত পেলাই বিয়াৰ প্ৰলোভন দেখুৱাই অপহৰণ কৰি লৈ গৈছিল দুযুৱকে মৰিয়নীত উদন্ত বাইক চালকৰ দুৰ্ঘটনাত যান বাহন আৰক্ষীক মহতিয়া দিলে উদন্ত বাইক চালকে মৰিয়নী থানাৰ সন্মুখতে পথ দুৰ্ঘটনাটো সংঘটিত হৈছে 11 দিনৰ পিছত উদ্ধাৰ হৈছে অপচাৰীৰ নিখোজ দুই ছাত্ৰী আৰক্ষীৰ বিপৰীত পৰিয়ালৰ লোকেহে উদ্ধাৰ কৰিছে নিৰ্দিষ্ট এই ছাত্ৰী দুগৰাকী নিশাটো চিলিগুৰিত কটাই দুই ছাত্ৰী ঘৰমুৱা পৰিয়ালৰ লোক পুৱা জলপাইগুৰিৰ পৰা ৰেলযোগে পিতৃৰ সৈতে মৰিয়নীলৈ ৰাওনা হৈছে দুই ছাত্ৰী আনফালে ছাত্ৰী দুগৰাকীৰ সৈতে বিটি ৰূপে হুজেল আহমেদক ৰেলত প্ৰত্যক্ষ কৰিছিল অভিভাৱকে পূৰ্বে নিখোজ ছাত্ৰীয়ে দিয়া তথ্য অনুসৰি বেংগালুৰুত আছে কেইবাগৰাকীও মৰিয়নীৰ কিশোৰী ছাত্ৰী নগাঁৱত মহিলা সংস্থাটি পৱনচকৰ কাটক আটক আছিকুল ইছলাম মুছাৰফ আলী আৰু এগৰাকী মহিলাক ঋণ আবন্তন কৰাৰ পিছতে তেওঁলোকৰ পৰা লয় অ' টি পি প্ৰপঞ্চক বিত্তীয় প্ৰতিষ্ঠানটোৱে অ' টি পি লৈ ঋণৰ ধন আত্মসাত কৰাৰ অভিযোগ পঞ্চদশ বাজেট অধিৱেশনৰ অসম বিধানসভাৰ আজি একাদশ দিন স্বাস্থ্য চিকিৎসা শিক্ষা বিজ্ঞান প্ৰযুক্তি গৃহ নিৰ্মাণ নগৰ পৰিক্ৰমা বিষয়ৰ ওপৰত আলোচনা বিধায়ক অখিল গগৈয়ে ই আছাম কোৱালিটি এডুকেশ্যন বিল 2024 উপস্থাপনৰ অনুমতি বিচাৰিব বিধায়ক ৰফিকুদ্দিন আহমেদে অসমৰ হাৰগিলা আৰু বৰটোকলা আৰু পবন আদিৰ দুৰ্লভ প্ৰজাতিৰ পক্ষীৰ ওপৰত সংৰক্ষণৰ ব্যৱস্থাৰ কথা ক'ব মিজোৰামত চাম্পাই জিলাৰ ডুংগতলাত 35 কোটি টকাৰ ড্ৰাগছ জব্দ হৈছে আছাম ৰাইফলছ আৰু চাম্পাই আৰক্ষীৰ অভিযানত বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ হৈছে গণেশগুৰিত পথ নিয়ন্ত্ৰণ দুৰ্ঘটনা হৈছে নিয়ন্ত্ৰণ হেৰুৱাই ডিভাইডাৰত খুন্দাবাৰী চেতুৰভোগী ট্ৰাকে দুৰ্ঘটনাত আহত হৈছে ট্ৰাকখনৰ চালক কেন্দ্ৰীয় দলগাঁৱৰ বেচমেণ্টে ড্ৰাইভাৰ চক্ৰ উৎখাত হৈছে বেচমেৰীৰ গুণ্ডাপুখুৰীৰ গাঁৱৰ ফকীৰ আলিৰ ঘৰত দলগাঁও আৰক্ষী অভিযান চলাইছিল দীৰ্ঘদিনৰ পৰা নাৰী দেহ ব্যৱসায়ী চক্ৰটোৱে মহিলা যুৱতীক বিভিন্ন প্ৰলোভনিক দেহ ব্যৱসায় ব্যৱহাৰ কৰি আহিছিল চাংচাৰী সমীপৱৰ্তী অত্যন্ত দীঘলী বিলত কেউজ বিপ্লৱ একাংশ কৃষকে বছৰ বছৰ ধৰি ব্যৱহাৰ নোহোৱাকৈ পৰি থকা ভূমিত আৰম্ভ কৰিছে বৰধানৰ খেতি গোৱালপাৰাৰ সৃষ্টি কুৰ্জা পাহাৰৰ মহাবীৰ স্থানত 10 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বিষ্ণু যজ্ঞসহ মেলা মহোৎসৱ
রাশিয়ার ইউক্রেন যুদ্ধ আরম্ভনি পুরা নিরপেক্ষ স্থানত অবস্থান করি আছে ভারতে ভারতের প্রধানমন্ত্রী নরেন্দ্র মোদী আলোচনার মাধ্যমে সমস্যা সমাধানের উপকতা কৰিছে আৰু ভারতে রাশিয়ার পুরনি বন্ধুত্বপূর্ণ সম্পর্ক বজায় রাখিছে আমেরিকাকে ধরে ইউরোপের প্রায় প্রায়বোর দেখে রাশিয়ার সমালোচনা করার লগতে ইউক্রেনের কষ্ট কষ্টের সহায় করে আছে আৰু ইয়াৰে হতে সামৰিছো দ্রুত সংবাদ নমস্কাৰ